বহুবলকি হাসিনা খুল খাইছে মুখার আরর মুখ উলাই পড়েছে নিজকে ধোয়া তুলসীর পাত বুলি এসময়ত লম্ফ জম্ফ করা হাসিনার প্রকৃত স্বরূপ ন আগস্ট শুকুরবারে গ্রেপ্তার তার পিছরে পড়াই হাসিনার তথ্যর ভিত্তিত ন ন ঠাইত আরক্ষীয় উদ্ধার করেছে নকল ফোন জাল নোট হাসিনা বেগমক লৈ পুনৰ চলিল আৰক্ষীৰ অভিযান হাসিনাৰ সহযোগী ৰহিমউদ্দিনৰ ঘৰত আৰক্ষীৰ অভিযান নাওবৈসা বিহপুৰিয়া বঙালমৰা আৰু খেলবাতি আৰক্ষীৰ দলে মহঘুলিৰ ৰহিমউদ্দিনৰ ঘৰত অভিযান চলালে হাসিনাৰ স্বীকাৰোক্তিৰ ভিত্তিত নটা বান্দুলত লুকুৱাই ৰখা 4.5 লাখ জাল নোট জব্দ আৰক্ষীৰ আৰক্ষীয়ে হাসিনাক পুনৰ দুদিনৰ জিম্মাত লৈ চলাইছিল অভিযান আদালতত হাজির করায় পুনৰ আৰক্ষীয়ে নিজের জিম্মাত লব হাসিনাক নকলে হব হাসিনার ইতিহাস এস আই জুনমণি রাভার মৃত্যুর সময়ত হাসিনা বেগমৰ ভাষ্যই ব্যাপক চর্চা লাভ কৰিছিল সমগ্র ৰাজ্যত হাসিনা বেগমে বঙালমৰাত নকল ফোন আৰু জাল নোটৰ ব্যৱসায়ৰ বিৰুদ্ধে উত্থাপন কৰিছিল বিস্ফোৰক অভিযোগ আৰক্ষী সঞ্চালক প্ৰধানক হাসিনাই লিখিত আকাৰে দাখিল কৰিছিল নকল ফোন আৰু জাল নোট ব্যৱসায় চক্ৰৰ তালিকা আনকি নগাঁৱৰো বহু নকল সোণ আৰু জাল নোট ব্যৱসায়ীৰ কথাও সদৰি কৰিছিল হাসিনাই পিছে অভিযুক্তক ৰক্ষণাবেক্ষণ দি আৰক্ষীৰ নামত ধন লোৱাৰ অভিযোগতে 9 আগষ্টত গুৱাহাটীৰ পৰা গ্ৰেপ্তাৰ কৰা হৈছিল হাসিনা বেগমক লক্ষীমপুৰৰ পৰা সঞ্জীৱ লাহনৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট বহুবলকি হাসিনা খুল খাইছে মুখাৰ আৰৰ মুখ উলাই পৰিছে নিজকে ধোৱা তুলসীৰ পাত বুলি এসময়ত লম্ফ জম্ফ কৰা হাসিনাৰ প্ৰকৃত স্বৰূপ 9 আগষ্ট শুকুৰবাৰে গ্ৰেপ্তাৰ তাৰ পিছৰে পৰাই হাসিনাৰ তথ্যৰ ভিত্তিত ন ন ঠাইত আৰক্ষীয়ে উদ্ধাৰ কৰিছে নকল ফোন জাল নোট হাসিনা বেগমক লৈ পুনৰ চলিল আৰক্ষীৰ অভিযান হাসিনাৰ সহযোগী ৰহিমউদ্দিনৰ ঘৰত আৰক্ষীৰ অভিযান নাওবৈসা বিহপুৰিয়া বঙালমৰা আৰু খেলবাতি আৰক্ষীৰ দলে ম’হঘুলিৰ ৰহিমউদ্দিনৰ ঘৰত অভিযান চলালে হাসিনাৰ স্বীকাৰোক্তিৰ ভিত্তিত নটা বান্দুলত লুকুৱাই ৰখা 4.5 লাখ জাল নোট জব্দ আৰক্ষীৰ আৰক্ষীয়ে হাসিনাক পুনৰ দুদিনৰ জিম্মাত লৈ চলাইছিল অভিযান আদালতত হাজিৰ কৰাই পুনৰ আৰক্ষীয়ে নিজৰ জিম্মাত লব হাসিনাক নকলে হব হাসিনাৰ ইতিহাস এস আই জুনমণি ৰাভাৰ মৃত্যুৰ সময়ত হাসিনা বেগমৰ ভাষ্যই ব্যাপক চৰ্চা লাভ কৰিছিল সমগ্ৰ ৰাজ্যত হাসিনা বেগমে বঙালমৰাত নকল ফোন আৰু জাল নোটৰ ব্যৱসায়ৰ বিৰুদ্ধে উত্থাপন কৰিছিল বিস্ফোৰক অভিযোগ আৰক্ষী সঞ্চালক প্ৰধানক হাসিনাই লিখিত আকাৰে দাখিল কৰিছিল নকল ফোন আৰু জাল নোট ব্যৱসায় চক্ৰৰ তালিকা আনকি নগাঁৱৰো বহু নকল ফোন আৰু জাল নোট ব্যৱসায়ীৰ কথাও সদৰি কৰিছিল হাসিনাই পিছে অভিযুক্তক ৰক্ষণাবেক্ষণ দি আৰক্ষীৰ নামত ধন লোৱাৰ অভিযোগতে 9 আগষ্টত গুৱাহাটীৰ পৰা গ্ৰেপ্তাৰ কৰা হৈছিল হাসিনা বেগমক লক্ষীমপুৰৰ পৰা সঞ্জীৱ লাহনৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট